গুৱাহাটী গৈ আছোঁ দিনত আহিব নোৱাৰিলোঁ ঘৰত বিশেষ অসুবিধাৰ কাৰণে এতিয়া ৰাতি আহি আছোঁ এতিয়া এইডোখৰত হোটেলত অকণমান নামোচোন কি পাওঁ চাওঁ এয়া আমি হোটেল পাই গ'লোহি এতিয়া ইয়াতে এতিয়া ডিনাৰ কৰি যাওঁ কিন্তু পাই এই হোটেলখনৰ নাম হাইৱে ধাবা ইয়াত বহুত ভাল এটা চিষ্টেম কৰিছে কি ইয়াত সোমোৱাৰ আগতে হেণ্ড ৱাশ্ব কৰি একেবাৰে ভিতৰত সোমাবলৈ দিয়ে আগতে ইয়াত দি থোৱা আছে ইয়াত এতিয়া আমি ৰুটি খাইছোঁ চিকেন খাইছোঁ আৰু তাৰ লগতে আলু ভাজি আহি গ'লো খানা কেনেকুৱা লাগিলে মা বহুত ভাল লাগিলে হোটেলখনৰ নামটো কি ইমান ৰাতিখনো মানুহ আহিছে ৱাও ইমান ধুনীয়া এতিয়া গুৱাহাটী আহি পালোহি ভণ্টি ঘৰ দিয়ক ভণ্টি ঘৰ অলপ ফ্ৰেছ হয় আৰু শুম আজিলে ব্লগ বাই বাই গুড মৰ্ণিং গনু গুড মৰ্ণিং এভৰিৱান আজি কি কি কৰিম আজি আমি চানি যাম হেয়াৰ কাটিং কৰিম চাওঁচোন আৰু ক'ত ক'ত যাওঁ আজি সময় কিমানটো গুড মৰ্ণিং মাহী গুড মৰ্ণিং কেনেকুৱা লাগিছে মজা লাগিছে অ'কে আমি ওলাই ৰেডি হৈ গ'লো মা ওলাই ৰেডি হ'লা ৰেডি হৈ গ'লো ব'লা চলো নৰ্থ ইষ্ট ট্ৰেডিশ্যনেল কি আছিলে নৰ্থ ইষ্ট ফেষ্টিভেল লৈ যাওঁ এতিয়া আপোনালোকো তাত কি কি দেখো বাই বাই গণু বাই গণু বাই অ'কে বাই এইটো মণিপুৰ মেগনিফিচেণ্ট মণিপুৰ মণিপুৰ পাৰ হৈ সেয়া মেঘালয় মেঘালয় গেট এতিয়া নেক্সট হয় এইটো মিজোৰাম মিজোৰাম গেট তাৰপাছত নৰ্থ ইষ্ট ফেষ্টিভেল ২০২০ মিজোৰামৰ পাছত এইটো নাগালেণ্ড গেট নাগালেণ্ড গীত পাইছোঁ এইটো ছিকিম
সিকিমৰ গেটৰ ৰিপ্ৰেজেণ্ট সিকিমক কৈছে নেক্সট গেট হয় ত্ৰিপুৰা লাষ্টটো ত্ৰিপুৰা এতিয়া আমি ভিতৰলৈ সোমাম ত্ৰিপুৰা তো হয় ষ্টেজ ইয়াত ইণ্টাৰভিউ ল'ব ইয়াত বহুত ধুনীয়া ধুনীয়া কাপোৰ পায় ৱুমেনৰ পায় মেনছৰো পায় আৰু ইয়াত এইটো গোটেই ফেষ্টিভেলটো নিউজত দেখুৱাইছিলে ইয়াত ডাঙৰ ডাঙৰ গেষ্ট আহিছিলে চিফ মিনিষ্টাৰ আহিছিলে আসামৰ এয়া এতিয়া আমি ভিতৰলৈ গৈ আছোঁ চাওঁ কি পায় আপোনালোকৰ যদি জানিব মন গৈছে গুৱাহাটীত ইয়াত ক'ত হৈ আছে তাহ'লে মই ডিছক্ৰিপশ্যন বক্সত ভেনিউটো দি দিম আপোনালোকে চাই ল'ব ইয়াত আবেলিকে কম্পিটিশ্যন হ'ব সেইটো কাৰণে মডেলছখিনি চাইডে ৰখি আছে আৰু এয়া হয় এক্সিবিশ্যন ইয়াত এক্সিবিশ্যন বহুত ধুনীয়া ধুনীয়া ইয়াত থোৱা আছে পেইণ্টিংছ ফটো আছে কেনেকুৱা লাগিছে মা মজা এক্সিবিশ্যন ইন 150 মিটাৰ্চ টাৰ্ণ লেফ্ট টুৱৰ্ড ৰাডিছন ব্লু ৰোড ইয়াত বহুত ধুনীয়া ধুনীয়া ফটোজ দেখুৱালোঁ এতিয়া আমি আগফালে আৰু গৈ আছোঁ কি আছে চাবলৈ হোটেলখন কিন্তু ক'ব লাগিব বহুত ধুনীয়া হোটেলখন আপোনালোকে এক্সিবিশ্যনটো চালে চাগে বহুত ধুনীয়া হয় কি হয় ৱাও বহুত ধুনীয়া ইমান মজা মা আমি এতিয়া নেক্সট কলে যাম কি মা মেকি আৰু মোৰ ভণ্টিও কৰিলে আমি চাৰিজনীয়ে কৰিলো আমি হেয়াৰ কাট কৰি আহিলো পাৰ্লাৰত